দুর্গা পূজা আহি পালে, দুর্গা পূজাত তো সকলোৱে খিচিৰি খায়ে নহয়নে বাৰু? আৰু আপোনালোকৰ সাগে শপিং আৰম্ভ হৈ গ'ল, শপিং কৰিছেনে বাৰু কমেণ্টত জনাবচোন। আৰু দুর্গা পূজাত সকলোৱে সাগে খিচিৰি প্ৰসাদত খায় নহয়নে বাৰু? আজি ভাবিলোঁ অকণমান ধুনীয়াকৈ আপোনালোকক খিচিৰি বনাই দেখাওঁ। যিসকলে খিচিৰি ঘৰতে বনাব বিচাৰে তেওঁলোকে সুবিধা হ'ব। এয়া মই বাচমতি চাউল যোনটো ভাঙা হয় সেইটো লৈছোঁ এক কাপ, আৰু এক কাপ মুগ আৰু মচুৰ দাইল লৈছোঁ। তাৰপিছত এইখিনি ধুই পানী দি কেনে অকণমান সময় তিয়াই ৰাখিম, তেতিয়া ধুনীয়াকৈ সোনকালে সিজিও যাব আৰু খিচিৰিখিনি খাবলৈও টেষ্টি হয়। আৰু এইফালে মই অকণমান ভেজিটেবল লৈছোঁ। ভেজিটেবলত আপোনালোকে যিকোনো ভেজিটেবল ল'ব পাৰে। আৰু মই এয়া স্কচ এটা লৈছোঁ, প্ৰথমতে এয়া কাটি লৈছোঁ। আৰু স্কচে হওক বা লাও হওক যি ল'ব পাৰে। আজি মই ৰঙালাও, কেপচিকাম আৰু পটল সেনেকৈ কিবাকিবি অকণমান অকণমানকৈ বহুদিনৰ পৰা চব্জিখিনি মানে বচাই বচাই ৰাখিছিলোঁ, ভাবিছিলোঁ খিচিৰি বনাম বুলি, কাৰণ বহুত বেছিকৈ নালাগে, অলপ অলপ হ'লেই হৈ যায়। আৰু এইফালে দেখিছেনে পৰুৱা ওলাইছে, আমাৰ মানে খিৰিকীটোত ইমানেই পৰুৱা হৈছে, সেইকাৰণে যিমানে মোহাৰি মোহাৰি পেলাওঁ সিমানেই আহিয়ে থাকে। আৰু এইফালে মই স্কচখিনি কাটি লৈছোঁ, আৰু স্কচটো পূৰা কোমলীয়া আছিলে সেইকাৰণে পটাপট কাটি গৈছে। আৰু এইফালে ৰঙালাও লৈছোঁ, আৰু ৰঙালাও দিলে মানে খিচিৰিখিনি বহুত মিঠা হয়। ৰঙালাওটো যদি মিঠা থাকে তেতিয়াহ'লেতো গম পাইছেই খুবেই টেষ্টি লাগে। এইফালে মই গোটেই পাচলিখিনি কাটি ল'লোঁ, কিন্তু গোটেইখিনি বাৰু আপোনালোকক কাটি নেদেখুৱালোঁ, ইমানখিনি দেখুৱাই থাকিলে আপোনালোকে ভিডিঅ'টো চাই আমনি পাই যাব। আৰু এইফালে মই কেৰাহীখন পাতিছোঁ, অকণমান ডাঙৰকৈ লৈছোঁ যিহেতু এই কেৰাহীখনতে আজি মই খিচিৰি বনাম। প্ৰথমতে তেল দি দিলোঁ, আৰু তেলখিনি দিয়াৰ পাছত ধুনীয়াকৈ গৰম হৈ গ'ল। আৰু এতিয়া অকণমান গোটা মছলা দিছোঁ, জিৰা, জালুক গোটা, জালুক, অকণমান সৰিয়হ, শুকান জলকীয়া, ডাঙৰ ইলাচি আৰু লগতে দুডোখৰমান ডালচেনি দিছোঁ। অকণমান ভাজি ধুনীয়াকৈ গোন্ধ ওলালে তাৰপিছতে এটা পিঁয়াজ দি দিছোঁ এনেকৈ সৰুকৈ চপ কৰা। আৰু এইখিনি অকণমান সময় ভাজি আছোঁ। পিঁয়াজখিনি বেছি সময় ফ্ৰাই কৰিব নালাগে, জাষ্ট অকণমান কালাৰটো চেঞ্জ হোৱালৈকে ভাজি থাকিলেই হ'ল। আৰু এতিয়া পিঁয়াজ ভাজি হৈ গ'ল, তাৰপিছত মই ডেৰ চামুচমান আদা নহৰু পেষ্ট দি দিছোঁ। আদা নহৰুখিনি খুন্দি লোৱা দিলেও হ'ব, মোৰ মানে আগতে পেষ্ট কৰি থোৱা আছিলে সেইকাৰণে মই আদা নহৰুখিনি পেষ্টকে দিলোঁ। আদা নহৰু পেষ্টখিনি দিয়াৰ পাছত একদম ধুনীয়াকৈ কেঁচা গোন্ধ নোযোৱালৈকে অকণমান সময় ভাজি ল'লোঁ। আৰু তাৰপিছতে ইয়াতে মই প্ৰথমতে আলু আৰু পটল বিনখিনি ফ্ৰাই কৰি ল'ম। আৰু ৰঙালাও আৰু স্কচখিনি ফ্ৰাই নকৰোঁ, কাৰণ সেইখিনি সোনকালে সিজি যায়, সেইকাৰণে প্ৰথমতে এইখিনি ফ্ৰাই কৰি লৈছোঁ। আৰু এইখিনি অকণমান সময় ফ্ৰাই কৰি বনালে মানে খাবলৈ বহুত টেষ্টি লগা হয়। আৰু এয়া মই ধুনীয়াকৈ অকণমান সময় ভাজিলোঁ, আৰু কালাৰটো দেখিছেনে অকণমান চেঞ্জ হৈ গ'ল। পাচলিখিনি 2-3 মিনিটমান ভাজি হৈ যোৱাৰ পাছতে গেছৰ ফ্লেমটো একেবাৰে ল' কৰি 1 চামুচ হালধি গুড়ি, 1 চামুচ কাশ্মীৰী ৰেড চিলি পাউডাৰ, 1 চামুচ ধনিয়া গুড়ি আৰু 1 চামুচ জিৰা গুড়ি দিছোঁ। আৰু তাৰপিছত অকণমান সময় ভাজি ল'লোঁ। তাৰপিছত এয়া দি দিলোঁ মই চাউল আৰু দাইলখিনি। আজি মই খিচিৰিখিনিত মুগ আৰু মচুৰ দাইল দিছোঁ। আপোনালোকৰ ঘৰত যি দাইল থাকে, যেনেকৈ মুগ দাইল থাকিলে অকল মুগ দাইল দি বনালেও হ'ব, নাইবা আপোনালোকৰ ঘৰত যদি মিক্স কিবাকিবি দাইল আছে তেতিয়াহ'লে সেই মিক্স দাইল দিও বনালেও হ'ব। মুঠতে যেনেকৈ হ'লেও মানে বনালে খিচিৰি মানে গোটেইখিনি সানমিহলি কৰি বনালে খুবেই টেষ্টি লাগে। তাৰপিছত এয়া বাকী ৰৈ যোৱা ৰঙালাও আৰু স্কচখিনি দি অকণমান সময় ভাজি ল'লোঁ। তাৰপিছতে এয়া মই বিলাহী এটা আৰু লগতে 3-4টামান কেঁচা জলকীয়া দিছোঁ। জ্বলাটো নিজৰ ওপৰত কথা, কিন্তু অকণমান জ্বলা হ'লে খিচিৰিখিনি খাবলৈ কিন্তু বেছি টেষ্টি লগা হয়। তাৰপাছত মই এই গোটেইখিনি মিক্স কৰি 5 মিনিটমান ভালদৰে ভাজিলোঁ, মানে ভাজোঁতে যদি অকণমান দেৰিলৈকে ভাজে ন তেতিয়া ভাল হয়। তাৰপিছত ধুনীয়াকৈ ভাজি হৈ যোৱাৰ পাছত এয়া মই গৰম পানী দি দিছোঁ, আৰু পানীটো বেছিকৈ দিছোঁ, খিচিৰিত অলপ পানীটো বেছিকৈ দিব লাগে। তাৰপাছত দি দিলোঁ প্ৰয়োজনমতে নিমখ আৰু দিছোঁ অকণমান ঘিঁ। ঘিঁটো দি দিলে ইয়াৰ ফ্লেভাৰটো খুবেই ধুনীয়া হয় আৰু খিচিৰিখিনিও ধুনীয়াকৈ একদম ডাঠ হয়। আৰু এতিয়া মই ঢাকনিখন লগাই 5 মিনিটমান উতলিবলৈ দিম হাই ফ্লেমত। আৰু এতিয়া মাজতে এবাৰ ঢাকনিখন লৰাই দিওঁ, আৰু এনেদৰে মাজে মাজে লৰাই থাকিব লাগে, কাৰণ কি হয় তলৰ ফালে লাগি যায় আৰু ওপৰত এনেকৈ পানী নিচিনা দেখে। আৰু এতিয়া পুনৰ লৰাই আকৌ ঢাকনিখন লগাই দিছোঁ। এনেদৰে মই মাজে মাজে লৰাই লৰাই 15 মিনিটমান ভালদৰে সিজিবলৈ দিলোঁ। আৰু এয়া দেখিছেনে এতিয়া অকণমান পানীখিনি কমি আহিলে আৰু তলফালেতো একেবাৰে পানী নাই নিচিনা হৈ গৈছে। তো এতিয়া খিচিৰিখিনি অকণমান সিজিলে নেকি চাইছোঁ, পাচলিবোৰ আৰু অলপ সিজিবলৈ বাকী আছে, সেইকাৰণে পুনৰ অকণমান গৰম পানী দি দিছোঁ আৰু তাৰপিছত লৰাই দিছোঁ। আৰু এতিয়া মই ইয়াতে অকণমান চেনি দি দিম, তেতিয়া কি হয় টেষ্টটো বেলেঞ্চ হৈ যায়। আৰু চেনিটো একদম কমকৈ দিছোঁ, কাৰণ ৰঙালাওটো মিঠা আছিলে সেইকাৰণে একদম কমকৈ দিছোঁ। আৰু এতিয়া পুনৰ লৰাই দিলোঁ, আৰু এতিয়া ইয়াতে মই গৰম মছলা অকণমান দি দিছোঁ, আৰু তাৰপিছত পুনৰ লৰাই দিলোঁ। আৰু এতিয়া লৰাই আৰু 5-7 মিনিটমান মিডিয়াম টু ল' ফ্লেমত মই সিজিবলৈ দিম, তাৰপিছত খিচিৰিখিনি ৰেডি হৈ যাব। আৰু এয়া 7 মিনিটমান হৈ গ'ল, আৰু দেখিছেনে খিচিৰিখিনি একদম ধুনীয়াকৈ হৈ গৈছে আৰু একদম ধুনীয়াকৈ পাচলিবিলাকো সিজি গ'ল, একদম কোমল হোৱালৈকে সিজিবলৈ দিলোঁ। আৰু এয়া খিচিৰি একদম ৰেডি। আৰু এতিয়া মই গেছটো অফ কৰি দিলোঁ।
আৰু এতিয়া অকণমান সময় ঠাণ্ডা হ'বলৈ দিম, মানে বেছি ঠাণ্ডা হ'বলৈও নিদিওঁ, কাৰণ খিচিৰিটো অকণমান গৰমে গৰমে খালে ভাল লাগে, নহয়নে বাৰু? এয়া এডোখৰ পাপৰ আৰু দুডোখৰ নেমু লগতে অকণমান আচাৰ লৈছোঁ আৰু এয়া মোৰ খিচিৰি ৰেডি। আপোনালোকে বাৰু আজিৰ ৰেচিপিটো চাই কেনে পালে কমেণ্ট এটা কৰিবচোন, ভাল লাগিলে লাইক এটাও কৰি দিব। আজিলৈ আহিছোঁ, পুনৰ নতুন এটা ভিডিঅ'ৰ সৈতে লগ পাম, আজিলৈ বাই।